বিবাহ বিচ্ছেদ হ'ল অসমৰ মহমৰী জনপ্ৰিয় অভিনেত্ৰী অনন্যা পাচনি। কিয় হঠাতে ল'ব লগা হ'ল এনে এটি ডাঙৰ সিদ্ধান্ত, যি নেকি আপুনিও জানিলে আচৰিত হ'ব। জনপ্ৰিয় অভিনেত্ৰীগৰাকী বিবাহপাশত আবদ্ধ হৈছিল বহু বছৰ আগতে ছবিৰ পৰিচালক মুন্না আহমেদৰ সৈতে। দুয়োৰে আছে তিনিগৰাকী কন্যা সন্তান। ইমান এখন সুখৰ সংসাৰ থকাৰ পিছতো হঠাতে অভিনেত্ৰীগৰাকী কি হ'ল? জনপ্ৰিয় অভিনেত্ৰী অনন্যা পাচনিয়ে এটি ইণ্টাৰভিউৰ জৰিয়তে জানিবলৈ দিছে যে 2010 চনৰ পৰাই তেওঁ স্বামীৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক নাই। জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ তিনিগৰাকীৰ কন্যা সন্তানৰ ভিতৰত দুগৰাকী হৈছে যমজ কন্যা সন্তান। বহুবছৰীয়া প্ৰেমৰ অন্তত দুয়ো বিবাহপাশত আবদ্ধ হৈছিল, কিন্তু বিয়াৰ কিছু বছৰ পাছতে দুয়ো মনৰ মিল ক্ৰমানে কমি গৈছিল আৰু সেই সূত্ৰে দুয়োৰে মাজত কাজিয়াৰ সৃষ্টি হৈছিল। আৰু দুখৰ কথা এই যে তেওঁ এক্স স্বামী মুন্না আহমেদে পুনৰ বিয়া কৰালে অন্য এগৰাকী যুৱতীক। বৰ্তমান অনন্যা পাচনি তিনিগৰাকী কন্যা সন্তানৰ সৈতে একেলগে বসবাস কৰে। বন্ধু বান্ধৱীসকল, জনপ্ৰিয় অভিনেত্ৰীগৰাকী বৰ্তমান তেওঁ কন্যা সন্তানৰ সৈতে একেলগে আছে। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।